নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি আমি কথা পাতিম খালী পেটত গাখীৰৰ লগত তুলসী পাত মিহলাই খোৱাৰ স্বাস্থ্যজনিত লাভৰ বিষয়ে। ভাৰতীয় সংস্কৃতিত তুলসী গছত বহুত মহত্ব আছে আৰু তুলসী গছক অতি পবিত্ৰ বুলিও মনা যায়। আমি সকলোৱে জানো, এনেকুৱা মনা যায় যি ঘৰত তুলসী গছ নাথাকে তাত ভগৱানেও বাস নকৰে। তুলসী পাতত এনেকুৱা আয়ুৰ্বেদিক গুণ আছে যিয়ে বহু বেমাৰ ভাল কৰে, আৰু আপোনালোকে যদি গাখীৰত তুলসী পাত মিহলাই খায় তেন্তে আপোনালোকে বহু বেমাৰৰ পৰা আপোনালোকে হাত সাৰিব পাৰিব। আৰু বহুত বন্ধু বান্ধৱী এনেকুৱাও আছে, তেওঁলোকে গাখীৰ খায় কিন্তু তেওঁলোকে গাখীৰৰ লগত তুলসী পাত মিহলাই নাখায়। যদি আপোনালোকে এতিয়ালৈকে আপোনালোকে খালী গাখীৰ খাই আছিলে ৰাতিপুৱা, আপোনালোকে এতিয়াৰ পৰা কি কৰিব, গাখীৰৰ লগত আপোনালোকে তুলসী পাত মিহলাই খাব। আজি মই আপোনালোকক এই ভিডিঅ'টিত খালী পেটত আপোনালোকে যদি গাখীৰৰ লগত আপোনালোকে যদি তুলসী পাত মিহলাই খায় তেন্তে আপোনালোকৰ স্বাস্থ্যজনিত কি কি লাভ হ'ব পাৰে তাৰে বিষয়ে আজি আমি কথা পাতিম। ইয়াৰ আগতে আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ভিডিঅ'টো তলত যি ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটন আছে প্ৰেছ কৰিব, লগতে মোৰ ভিডিঅ'টো পাই থাকিবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইকো কৰি দিব। আহক তেনেহ'লে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এক নম্বৰতে উশাহ লোৱাত অসুবিধা হোৱা। যিসকল বন্ধু বান্ধৱীসকলৰ উশাহ লওঁতে অসুবিধা হয় তেওঁলোকে কি কৰিব, তেওঁলোকে গাখীৰৰ লগত তুলসী পাত মিহলাই খাব। তেওঁলোকে কি কৰিব, ৰাতিপুৱা সদায় খালী পেটত গাখীৰ উতলাই ল'ব। উতলাৰ সময়ত আপোনালোকে তিনিটা নহ'লে চাৰিটা পাত দিব তুলসী পাত, সেই গাখীৰখিনি উতলাব। তাৰপিছত কুহুমীয়া ঠাণ্ডা কৰি আপোনালোকে সেই গাখীৰ খাব। আপোনালোকে যদি এনেকুৱা এক মাহ কৰে চাব, আপোনালোকৰ যি উশাহ লোৱাত আপোনালোকৰ অসুবিধা হয় সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব। দ্বিতীয়তে মূৰৰ বিষ। যিসকল বন্ধু বান্ধৱীসকলৰ মূৰৰ বিষ আছে তেওঁলোকেও এই উপায়টি কৰিব পাৰে। তেওঁলোকে কি কৰিব, গাখীৰৰ লগত তুলসী পাত মিহলাই খাব। এনেকৈ যদি কৰে তেওঁলোকৰ যি মূৰৰ বিষ, তেওঁলোকৰ মূৰৰ বিষ এসপ্তাহৰ ভিতৰতে ভাল হৈ যাব। তৃতীয়তে সঘনাই জ্বৰ চৰ্দি। যিসকল বন্ধু বান্ধৱীসকলৰ সঘনাই জ্বৰ চৰ্দি হৈ থাকে তেওঁলোকে এই উপায়টি কৰিব পাৰে। তেওঁলোকে কি কৰিব, খালী পেটত গাখীৰ এগিলাচত তুলসী পাত মিহলাই খাব। এনেকুৱা কৰিলে তেওঁলোকৰ যি জ্বৰ চৰ্দি তেওঁলোকৰ দুদিনৰ ভিতৰতে ভাল হ'ব। চতুৰ্থতে মানসিক অশান্তি। বহুত বন্ধু বান্ধৱী এনেকুৱা আছে যিসকলে মানসিক অশান্তি ভোগে বা তেওঁলোকৰ বেছিকৈ চিন্তা বা ডিপ্ৰেশ্যনত ভুগি আছে, তেওঁলোকেও এই গাখীৰৰ লগত তুলসী পাত মিহলাই খাব পাৰে। তেওঁলোকে কি কৰিব, প্ৰথমতে এগিলাচ গাখীৰ ল'ব, সেই গাখীৰখিনি উতলাব। যেতিয়া গাখীৰখিনি উতলি থাকে তাত পাঁচটামান তুলসী পাত মিহলাব। তাৰপিছত সেই গাখীৰখিনি কুহুমীয়া ঠাণ্ডা কৰি খাব। এনেকুৱা কৰিলে তেওঁলোকৰ যি মানসিক অশান্তি, তেওঁলোকৰ মানসিক অশান্তি দূৰ হ'ব। পঞ্চমতে কিডনীত পাথৰ হোৱা ভাল কৰে। বহুতৰে কিডনীত পাথৰ হয়, তেওঁলোকে গাখীৰৰ লগত তুলসী পাত মিহলাই খাব পাৰে। এনেকুৱা কৰিলে তেওঁলোকৰ যি কিডনীত পাথৰ হয় তেওঁলোকৰ লাহে লাহে পাথৰ হোৱাটো নাইকিয়া হৈ যাব। এয়া আছিলে খালী পেটত গাখীৰৰ লগত তুলসী পাত মিহলাই খালে কি কি লাভ হয়। যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আজিৰ ভিডিঅ'টোত ইমানেই। কাললৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্দি ভিডিঅ' লৈ আহিম। তেতিয়ালৈ আপোনালোকে ভাল খাওক আৰু সুস্বাস্থ্য হৈ থাকক। ধন্যবাদ।